এইজোপা শেৱালি ফুল মই টাবতে দি থৈছিলোঁ পুলিটো, কিন্তু এতিয়া দেখিছোঁ ইমান ধুনীয়াকৈ ফুলিছে। এইটো হৈছে ৰাতি দৃশ্য আৰু মই ভিডিঅ' কৰি থৈ দিছিলোঁ। এইটো এটা ফুলিব চাগে আৰু এইফালে দুপাহ ফুলি আছে। এনেকৈ ডাঙৰ গছো আছে আৰু এইফালেও আছে, ফুলি আছে, কিন্তু পিছতীয়াকৈ হ'লেও এতিয়াও ফুলি আছে আমাৰ শেৱালিজোপা। আৰু এয়া দেখিছেনে, এইজোপা হৈছে ডাঙৰ আৰু দুজোপামান আছে বাৰু। নমস্কাৰ, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। বৰ্তমান মই পূৰা একদম তেল এসোপা দেখিছেনে, এয়া পূৰা একদম তেল টুপটুপীয়াকৈ লৈ লৈছোঁ। এয়া দেখিছেনে, বহুত দিন হ'ল তেল নাই লোৱা। তেল নোলোৱাৰ কাৰণে কি হৈছে, উফি বহুত হৈছে। একচুৱেলি উফি হৈছে আৰু একদম এডাল দুডাল পকিছে। একচুৱেলি গুৰিত অকণমান তেল পাবও লাগে, নহ'লে ভিটামিনটোনো চুলিয়েনো ক'ৰ পৰা পাব, নহয় জানো। চুলি পকা কাৰণটো হ'ল আমিয়ে, কাৰণ আমি চুলিখিনি ভালকৈ যতনে নলওঁ আৰু বহুত দিন হ'ল তেল নাই লোৱা। এমাহ দুমাহমানেই হ'ল চাগে তেল নাই লোৱা। সেইকাৰণে এতিয়া মই পূৰা তেল লৈ লৈছোঁ টুপটুপীয়াকৈ। মই 2 ঘণ্টামান ৰাখিম, তাৰপাছত আৰু পূৰা চেম্পু কৰি দিম। আৰু চেম্পু এবাৰ নহয়, চেম্পু 2বাৰ কৰিব লাগে, তেতিয়া একদম চুলিখিনি আগৰ নিচিনা হৈ যায়, তেলেতীয়া ভাৱটো নাথাকে। সেইটো কাৰণে মই পূৰা তেল লৈ লৈছোঁ। মই তেল কি লৈছোঁ আপোনালোকক দেখাম দেই, মই কি মিক্স কৰিছোঁ। মই এয়া নাৰিকল তেল লৈ লৈছোঁ। নাৰিকল তেলত মই কি লৈছোঁ, এইটো হৈছে আমলা তেল অলপ লৈ লৈছোঁ। আমলা তেল চুলিৰ কাৰণে এনেও ভাল। তাৰপাছত আকৌ মই তাতে মিক্স কৰি লৈছোঁ মই এইটো এল'ভেৰা জেল। চুলিৰ কাৰণে এইটো মই আনি থৈ দিছোঁ। এল'ভেৰা জেলটো লগালে চুলিখিনি কি হয়, চিল্কি হয়। সেইবাবে এল'ভেৰা জেলো অলপ সানি থৈ দিছোঁ। তাৰপিছত আৰু মই 2 ঘণ্টামান ৰাখিম, তাৰপিছত আৰু মূৰ ধুই দিম। তেতিয়া চুলিৰ তেলেতীয়া ভাৱটো নাইকিয়া হয় আৰু ফৰফৰীয়া হৈ থাকিব। এই দিনত কি হয়, আমাৰ চুলিবিলাক খুব শুকাই যায় আৰু কি হয়, একদম উফি বহুত হৈ যায়। সেইকাৰণে এতিয়া যদি পূৰা 2 ঘণ্টামান তেল পূৰা টুপটুপীয়া দেখিছেনে, মোক পূৰা টুপটুপীয়াকৈ লৈছোঁ। ইয়াত তেল নাৰিকল তেল ধৰিব পাৰিছেনে ক'ব নোৱাৰোঁ, কিন্তু মই বহুত লৈ লৈছোঁ। ইয়াত দেখিছেনে, একদম টপা টপা লাগিছে চুলিখিনি। তেল ঘঁহাৰ পাছত আপোনালোকে 2 ঘণ্টামান ৰখাই দিব, তাৰপিছত আৰু ধুই দিলে একো নাই, আগৰ নিচিনা হৈ যাব। চিজনত একচুৱেলি উফি বহুত হয়, চুলি গুৰিবিলাক শুকাই যায় যিহেতু, সেইকাৰণে পূৰা তেল ঘঁহিকৈ আপোনালোকে পূৰা ফণিয়াই দিবচোন চেম্পু কৰিকৈ। তাৰপিছত উফি একদম নাথাকে, চাফা হৈ যায়, স্কিনখন খুব চাফা হৈ যায় তেতিয়া। সেইটো এটা আপোনালোকৰ টিপছ দি দিলোঁ। যিহেতু এতিয়া 2 ঘণ্টামান ৰ'বই লাগিব, সেইবাবে অলপ মেচিনৰ কাম অলপ আছে, সেইখিনি কৰি লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ হ'ম বাৰু। আপোনালোকক দেখাই দিছোঁ বাৰু, কামখিনি হৈছে এইখিনি। এইটো মোৰ মেচিনটো বহুত কাম কৰি আছে, কামখিনি হোৱাগেই নাই দেখোন। আৰু এইফালে এইটো ব্লাউজ পিচ, এইটো অকণমান হৈছে, অকণমান এবাৰ অলপ বেলেগ ডিজাইনত বনাম, কাৰণ যিহেতু মই নিজেই চিলাওঁ ঘৰতে। আৰু এইটো হাত দীঘল কৰিম ব্লাউজৰ পিচটো, এইটো কাম অলপ আছে। তাৰপাছত ইয়াৰ এই কুৰ্তাটো হাতটো চিলাবলৈ আছে। এয়া লং আছিলে, কাটি দিলোঁ, এতিয়া শ্বৰ্টকৈ হাত চিলাব আছে। তাৰপাছত আৰু এই চাদৰখনৰ আগকেইটা চিলাব আছে। তাৰপাছত ইয়াৰ আগ চিলাব আছে আৰু দহিও বটিব আছে। এই বহুত কাম কৰি আছে মোৰ এইকেইদিন। এইটো শাহুমাই দিয়া মেচিনটো ধুনীয়াকৈ ৰাখিছোঁ, কাম চলি আছে বাৰু। আৰু এটা বস্তু আপোনালোকক দেখাওঁ দেই, এইখন দেখিছেনে, এখন হৈছে বনৰ সৈতে সম্পূৰ্ণ সৌন্দৰ্য চৰ্চা। ডক্টৰ গুণাৰাম খনিকৰ যিবিলাক কিতাপ নহয়, বহুত ধুনীয়া, আপোনালোকে চাবচোন। আৰু এইখন হৈছে সম্পূৰ্ণ সৌন্দৰ্য চৰ্চাৰ ওপৰত বনৌষধিৰে। আৰু এখন আছে বন দৰৱ দেই, বন দৰৱখনতো একদম বহুত ধুনীয়াকৈ সৰু সুৰা বেমাৰবিলাকৰো মানে তাত লিখা আছে, বহুত ভাল কিতাপখন। এইখনতো অকল সৌন্দৰ্য চৰ্চা বুলিয়ে নহয়, বহুতখিনি আছে ইয়াত। এইবিলাক কেতিয়াবা এনেই গ্ৰন্থমেলাত গ'লে এইবিলাক কিতাপ মই আনি থৈ দিওঁ, আনি থওঁ, কিন্তু পঢ়িবলৈ ইমান সময়ে নহয়গৈ দেখোন। এখন ঘৰৰ কাম বন কৰি মানে এইবিলাক বহুত ৰোগমুক্ত মানে বহুতখিনি আছে আৰু এইবিলাক দেখিছেনে। আৰু শালমইনা হওক, এইবিলাক বহুত চুলিৰ যতন, জেতুকা পাতৰ ব্যৱহাৰ, বৃদ্ধ বয়সতো ডেকা হৈ থকাৰ উপায়, মানে বহুতখিনি মানসিক চাপ সৰু সুৰা হওক, তথাপিও মানে বহুত কামত আহে। আৰু গৰম দিনৰ ছালৰ যতন, শীতকালৰ ছালৰ যতন, এইবিলাক বহুত ধুনীয়া। আৰু এইবিলাক কি হয়, এইবিলাক মেডিচিনবিলাক আপোনালোকে ঘৰতে বনাব পাৰি, মানে বাহিৰৰ বস্তু বুলি কথা নাই। এয়া দেখিছেনে, হালধি চালধি মৌজোল এইবিলাকেৰে প্ৰায়ভাগ আছে।
বহুত দিনৰ মূৰত পালোঁ কিতাপখন। আজি আলমাৰিটো খুচৰি থাকোঁতে কিবা কিতাপ এখন বিচাৰিছিলোঁ, তাতে পালোঁ এখন। এনেকুৱা সম্পূৰ্ণ সৌন্দৰ্য চৰ্চাই হওক, বনৌষধি মেডিচিনবিলাকেৰে হওক, বন দৰৱে হওক, এইবিলাক কিতাপ আনি থ'লে কেতিয়াবা কামত আহে। আৰু এখন মই আপোনালোকক দেখালোঁ। ইয়াৰ প্ৰাইচটো ইমান নহ'ব নেকি, বহুত দিন হ'ল ন অনা, পাহৰিছোঁৱে। 80 টকা এখন কিতাপ। পঢ়িবচোন কেতিয়াবা, যদি পায় আপোনালোকে আনি থৈ দিব, কেতিয়াবা বহুত কামত আহে এইবিলাক সৰু সৰু কিতাপবিলাকে। এখন এতিয়া মই মেচিনৰ কামখিনি কৰি লওঁ, তাৰপাছত বাৰু আপোনালোক আকৌ লগ হ'ম। কাৰণ দেখাব নোৱাৰিম, কাৰণ কেমেৰা ধৰা মানুহ নাই আজি। বেটাও এক্সাম চলি আছে, সিও গ'ল, মিষ্টাৰো গ'ল, বেটিও নাই, সেইটো কাৰণে কেমেৰা ধৰা মানুহ নাই, আপোনালোকক দেখাব নোৱাৰিম। যেতিয়া চিলাই হয় মই আপোনালোকক দেখাম বাৰু। এতিয়া প্ৰথমতে চিলাই লওঁ, তাৰ আপোনালোকক আকৌ লগ পাম। এয়া আগকেইটা চিলালোঁ, এয়া চাদৰ আগটো হ'ল। আৰু এতিয়া ব্লাউজটো কাটিং কৰি লওঁ। কাটিং কৰিবলৈ সময় লাগিব বাৰু, যেতিয়া চিলাই হয় মই আপোনালোকক দেখাম বাৰু দেই। এইটো এতিয়া মই চাদৰখন 2টা আগ চিলালোঁ। ব্লাউজটো অকণ লাহেকৈ কাটিং কৰি অকণ সময় লাগিব। ব্লাউজৰ কাটিংটো অকণ সময় লাগে বাৰু, বহুত ভাবি চিন্তি হিচাপ কৰি চিলাব লাগিব। তাৰপাছত আৰু এতিয়া 2-3 ঘণ্টা হৈ গ'ল, বেছি হ'ল চাগে। এতিয়া মই মূৰটো ধুই আহোঁ, তাৰপাছত ভাবিছোঁ একদম ৰেচিপি কেইটামান ধুনীয়াকৈ বনাম আৰু আপোনালোকক দেখুৱাম। মিষ্টাৰো সোনকালে আহিব যিহেতু, সেইকাৰণে ৰেচিপি কেইটামান বনাওঁ। আৰু ভাতটো বনোৱাই নাই, বনাওঁগৈ এতিয়া, আৰু আপোনালোকক দেখাম বাৰু। এতিয়া প্ৰথমতে মূৰটো ধুই লওঁ, তাৰপিছত মই সোমাম কিটচেন, আপোনালোকক দেখাই থাকিম বাৰু। আৰু আমাৰ কিটচেনটো চাব নেকি বাৰু? আমাৰ কিটচেনটো বুলিবলৈ একদম অৱস্থা নাইকিয়া হৈছে। কিটচেনটো ঢালাইটো খোলাই নাই, ঢালাই কৰিলে কিন্তু খোলাই নাই। আৰু খোলোৱাৰ পাছতো আৰু বহুত কাম হ'ব। আগৰ যিবিলাক পেইণ্ট কৰা আছিল ৱালবিলাক চব মানে এতিয়া চিমেণ্ট লাগি শেষ, আকৌ নতুনকৈ কিটচেনটো বনাব লাগিব। আৰু এতিয়া মই কিটচেনটো অকণমান বেলেগ জেগা এটাত বনাই আছোঁ, বেলেগ জেগা এটাত খানা বনাই আছোঁ, আপোনালোকক দেখাম বলক। আমাৰ এতিয়া নতুন কিটচেন এইটো, ইয়াত দেখিছেনে? এয়া ধুনীয়াকৈ মই ৱালপেপাৰ কৰি লৈছিলোঁ। এয়া ৱালপেপাৰ ধুনীয়াকৈ মই লগাই ল'লোঁ। এতিয়া কি অৱস্থা দিছে নাই? আৰু এইখন এৰিলেই, আকৌ নতুনকৈ লগাবলৈ এইখন এৰাম বুলিয়ে ভাবিছোঁ এখন ৱালপেপাৰ। তাৰপিছত এয়া মোৰ কিটচেন, এয়া চব ইয়ালৈ আনি ল'লোঁ। এয়া দেখিছেনে? ক'ত যে কি ভৰাইছোঁ ঠিকান নাই। এইবিলাক চব আনি ল'লোঁ আধা আধি। আৰু এইটো টিভি ৰুমটো আছিলে আমাৰ, টিভি ৰুম। এইবিলাক টিভি ৰুমত মই কিটচেনৰ মানে বস্তুখিনি আনি থৈ দিলোঁ। তাৰপাছত আকৌ এইটো টিভি ৰুমৰ ডাইনিংবিলাক চব আকৌ বেলেগ এটা ৰুমত সোমোৱাইছোঁ। এনেকুৱাই কৰি আছোঁ আৰু এইকেইদিন। এয়া মোৰ কিটচেনটো আপোনালোকক দেখালোঁ, নতুন কিটচেন। আৰু এতিয়া মই চুলিখিনি ধুই আহোঁ, তাৰপাছত আকৌ কিটচেনত সোমাম। আৰু মই আজি কি ৰেচিপি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে। মুচো ধুই আহিলোঁ ধুনীয়াকৈ। এয়া 2বাৰ মই পূৰা চেম্পু মাৰিলোঁ। তাৰপাছত এতিয়া ঠাণ্ডা দিনত কি হয়, একচুৱেলি গোটেই উঠি হয় আৰু 2 নম্বৰতে খুব চুলি সৰে। সেইটো কাৰণে ঘনাই মূৰটো ধুই দিয়াটো বেছি ভাল। কিন্তু ঠাণ্ডা দিনত মানুহে মূৰ নোধুৱে, ঠাণ্ডাটো বেছি, সেইটো কাৰণে উফি হ'বলৈ বেছি চান্স পায়। সেইকাৰণে এতিয়া ধুনীয়াকৈ মূৰটো ধুই আহিলোঁ। আৰু এতিয়া বনাইছোঁ চাহ। এতিয়া চাহ বনাওঁ। মূৰটো ধুই আহিলোঁ, ঠাণ্ডা লাগিছে। আৰু বেটাই বুলি খাই ৰুটি পুৰি কিবা কিবি, সেইটো তাৰ কাৰণে পৰঠা, মই ভাবিছোঁ ৰুটি খাওঁ, চব্জি। আৰু এইটো মিঠাই সি খুব ভাল পায়। নামটো কি? পলাই ফুৰিছে সি। এতিয়া বেটা পালেহি এক্সাম শেষ কৰি। কেনেকুৱা হ'ল এক্সাম? তাৰমানে ভাল নাই হোৱা, সেইটোৱে ক'বা, মই জানো। সেইটোৱে মানে আশা সেইটোৱে কৰিছোঁ আৰু। এতিয়া আমি চাহকণ খাই লওঁ, তাৰপাছত ভাবিছোঁ আজি ৰেচিপি কেইটামান বনাওঁ আৰু আপোনালোকক দেখাই থাকিম বাৰু কি বনাওঁ। তেনেহ'লে আপোনালোকে ভিডিঅ' চাই থাকিব শেষলৈকে। এয়া মই পোনপ্ৰথমে মাছ কেইটামান, সৰু সৰু মাছ, কাৰৈ আৰু গৰৈ মাছ কেইটামান আছিলে। প্ৰথমতে মই এইকেইটাই ফ্ৰাই কৰি লৈছোঁ। আকৌ এইফালে মই লাই শাক ভাজিছোঁ, কাৰণ বতৰৰ শাক বতৰতে খাবা বুলি কথা এষাৰ আছে নহয়। এতিয়া লাই শাক ইমান ধুনীয়াকৈ ওলাইছে আৰু দেখিলে খাওঁ খাওঁ লাগে। মই হ'লে লাই শাকটো খুব ভাল পাওঁ। আপোনালোকে কেনেকুৱা পায় বাৰু জনাবচোন। এয়া লাই শাক ভাজি আছোঁ। আকৌ এফালে মই অমিতা খাৰ খাবলৈ মন গ'ল আজি। ঘৰৰ অমিতা আছে যেতিয়া, অমিতা দাইল এনেকৈ কৈ ধুনীয়াকৈ বোলো খাৰ এখন বনাওঁ। আনফালে আকৌ এয়া মিষ্টাৰে ছাগলী মাংস আধা কেজিমান আনি থৈছে। এইখিনিও এয়া ৰেডি কৰি আছোঁ। তেলো আছে ধুনীয়াকৈ, ছাগলী মাংসটো বেয়া নালাগিব বাৰু। তাৰবাবে মই এয়া পিঁয়াজ দুটামান বেছিকৈ কাটি লৈছোঁ বাৰু।
আৰু অমিতা দিম, কাৰণ ছাগলী মাংসত অমিতা দিলে ভালকৈ সিজে। আলু আৰু এইখিনি জিৰা, আদা, ৰচুন পিচি থৈছোঁ, এইখিনি জালুক আৰু তেজপাত এটা ধুনীয়াকৈ মই ফালি লৈছোঁ, এটাই হৈ যাব আৰু। আজি মই আপোনালোকক ছাগলী মাংস এই কুকাৰটোতে বনাই দেখুৱাম। আৰু আজি বুলিয়েই নহয়, মই ছাগলী মাংস আনিলে মই এই কুকাৰটোতে বনাওঁ। এইটো হৈছে ফুতুৰা কুকাৰ, নামটো হৈছে ফুতুৰা। এই কোম্পানীটো বহুত ভাল একচুৱেলি। গেছ অন কৰি মই কুকাৰটো পাতি থৈছিলোঁ, গৰম হোৱাত মই ইয়াত মিঠাতেল দি দিছোঁ। আৰু এই কুকাৰটোত মিঠাতেল বেছি নালাগে, অকণমান হ'লেই হৈ যায়। আৰু এই কুকাৰটো লাগি নধৰে একচুৱেলি, এইটোত বনাবলৈ বহুত ভাল। তেল গৰম হ'ল আৰু এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। আৰু ইয়াত দেখিছেনে, তেল মই একেবাৰে অকণমান দিছোঁ, পিঁয়াজ আধা দিছোঁ আৰু আধা একেবাৰে পাছত দিম মই। পিঁয়াজখিনি এতিয়া মই অকণমান লৰাই দিম আৰু ব্ৰাউন হোৱালৈকে মই ভাজি থাকিম পিঁয়াজখিনি। আৰু পিঁয়াজখিনি ভাজ নোখোৱালৈকে মানে এটা গোন্ধ ওলায়, সেইটো কাৰণে পিঁয়াজখিনি অকণ ভালকৈ ভাজি ল'লে ভাল। এয়া ৰঙা হ'ল, এতিয়া মই মাংসখিনি তাতে দি দিম। এবাৰ ভালকৈ লৰাই দিছোঁ। এয়া অলপ লৰাই মই এতিয়া দিম তাতে নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব। আৰু এয়া দিছোঁ মই হালধি দিয়াৰ পাছত আকৌ এবাৰ ভালদৰে লৰাই ল'ম। আৰু ৰচুন, আদা আৰু জিৰা মই এনেকৈ খুন্দি থৈছিলোঁ আৰু এয়া দি দিছোঁ। আৰু অকণমান লৰাই এতিয়া মই দিম তেজপাত দিয়াৰ পাছতে মই অমিতাখিনি দি দিছোঁ। আৰু আলুখিনিও লগতে দি দিছোঁ, একেবাৰে সিজি থাকিব। আৰু অমিতা দিলে ছাগলী মাংসত একচুৱেলি খুব সোনকালে সিজে। আলু অমিতা দিয়াৰ পাছত মই আকৌ এবাৰ ভালদৰে লৰাই ল'ম। এতিয়া মই দিম এয়া ধনিয়া পাউডাৰ আধা চামুচ, এবাৰ লৰাই দিছোঁ। তাৰ পাছত দিম মই জিৰা আধা চামুচ, জিৰা গুড়ি। আৰু এতিয়া মই দিম অকণমান মিট মছলা, তাৰ পাছত দিম এটা ভোট জলকীয়া। তাৰ পাছত আকৌ এবাৰ ভালদৰে লৰাই ল'ম। লৰাই মই 3 মিনিট বা 4 মিনিটৰ বাবে এনেকৈ মই ঢাকি থৈ দিছোঁ। আৰু এইফালে মই এতিয়া ধনিয়া বাচাত লাগি গ'লোঁ। আৰু এতিয়াতো ধনিয়া একদম পূৰা এভেইলেবল ওলাইছে বজাৰবিলাকত। এতিয়া ঢাকনখন খুলি মই এতিয়া দিবলৈ ওলাইছোঁ। এয়া দেখিছেনে, মই খুন্দি থৈ দিছিলোঁ খুন্দনা, জালুক আৰু এয়া দি দিছোঁ। আৰু অলপ কাটি থৈছিলোঁ অথনি, এয়া পিঁয়াজখিনিও মই দি দিছোঁ। আৰু এতিয়া মই দিম এয়া ধনিয়া, মই একদম দীঘলকৈ দি দিছোঁ, এনেও সিজি যাব, জহি যায়েই, ধনিয়া পাতহে আৰু এবাৰ ভালদৰে লৰাই ল'ম। আকৌ লৰাই মই অকণমান 2 মিনিটৰ বাবে আকৌ এবাৰ ঢাকন মাৰি থৈছোঁ, যাতে ভাপত ভালদৰে সিজি যায়। 2 মিনিটমান হোৱাৰ পাছত মই এয়া ঢাকনখন খুলি ল'লোঁ। আৰু এতিয়া এবাৰ ভালদৰে লৰাই ল'ম। তাৰ পাছত মই গৰম পানী ইফালে মই দি থৈ দিছোঁ গেছত। আৰু এতিয়া মই গৰম পানী দি দিম, আপোনালোকে যিমান জোল খায় আৰু ছাগলী মাংস অকণমান জোল মানে গ্ৰেভি হ'লেও ভাল লাগে খাবলৈ। এয়া মই গৰম পানী দি দিলোঁ, হেতাখনো একেবাৰে ধুই দিছোঁ আৰু মছলা লাগি আছে যে। সেয়া পানী দিয়াৰ পাছত মই আকৌ এবাৰ ভালদৰে লৰাই লৈছোঁ। লৰাই পাছত আৰু একেবাৰে ঢাকি দিলেই হৈ গ'ল। আৰু একদম এবাৰ সাফৰ মাৰি দিছোঁ। আৰু ইফালে মাংস আছে আৰু এইফালে আকৌ মিষ্টাৰে কিবাকিবি অলপ কাটি দিলে, এয়াও বনাই আছোঁ। আৰু কবি, বুট, ফুলকবি আছে, বন্ধাকবি আছে, ফ্ৰেঞ্চবিন, বুট, বিলাহী চব মিক্সাৰ 12 মিক্সাৰ হৈ গৈছে। আৰু একেবাৰে লাষ্ট কুটাত কৰিম মই বেঙেনাটো জুইতে দি দিম। হৈ গ'ল, এয়া পানী শুকালে, আলু এয়া ধুনীয়াকৈ সিজিলে। অমিতা দিয়াৰ কাৰণে ছাগলী মাংসত সোনকালে সিজে বাৰু। হৈ গ'ল, এতিয়া আৰু খোৱাহে জোৰাও নে কি? এয়া ধুনীয়াকৈ ছাগলী মাংস সিজি গ'ল, হৈ গ'ল। আৰু একদম লাষ্ট তাত মই দিছোঁ কি ধনিয়া, স্মেলটোৰ বাবে ধুনীয়া গোন্ধাই থাকিব। প্ৰথমতেতো দিলোৱে বাৰু, একদম লাষ্ট কুটাত দি দিছোঁ। লৰাই দিওঁ আৰু হৈ গ'ল, খাব পৰা হৈ গ'ল। এতিয়া আৰু ডকচি মাৰি খোৱাহে জোৰাও নেকি, হয় নাই? আমাৰ কেমেৰামেন আমাৰ মিষ্টাৰ দেই। আৰু এয়া চব্জিও মোৰ হৈ গ'ল।
হৈ গ'ল এতিয়া বেঙেনাটো পুৰো আৰু ভাত খাম ন গৰম কবি চব্জিখিনি নমাই দিলোঁ আৰু এতিয়া পাতিছোঁ এয়া ভাত আৰু মই তাতে এয়া আলু এটা দি দিছোঁ আৰু এই আলুটো কিয় দিছোঁ আপোনালোকে একদম ভিডিঅ' একেবাৰে লাষ্টত আপোনালোকে নিশ্চয় দেখি পাবই আৰু ইফালে ভাত হোৱালৈকে মই ইফালে আকৌ গেছত দিছোঁ এয়া এটা বেঙেনা পিটিকা মই খুব ভাল পাওঁ আৰু এতিয়া এয়া পুৰি আছোঁ আৰু আকৌ এইফালে মই পিটিকাৰ বাবে এয়া সাজু কৰি ৰাখিছোঁ কাটি ৰেডি কৰি থৈছোঁ আৰু এইফালে পিঁয়াজ ধনিয়া পাত আদা ভোট জলকীয়া আৰু ইফালে এয়া হ'লগৈ বেঙেনাটো আৰু এইফালে মোৰ ভাতো হৈ গ'ল কুকাৰ খুলিলোঁ আৰু এয়া আলুটো উলিয়াই লৈছোঁ আলুটো মই এইটো কাৰণে মই লৈছিলোঁ পিটিকাত দিবলৈ বেঙেনা বিলাহী আৰু আলু খুব ধুনীয়া মানে এখন ধুনীয়া পিটিকা হয় ইয়াৰ তাতে আৰু এয়া নিমখ তেল এইখিনি দি কৰি ধুনীয়াকৈ এখন মই পিটিকা কৰিম কাৰণ পিটিকাটো খুব ফেভৰেট হয় মই খুব ভাল পাওঁ আৰু এয়া দেখিছেনে গৰম গৰম পিটিকা মোৰ ৰেডি হৈ গ'ল আজি মোৰ ৰেচিপিকেইটা ইমানেই আৰু এনেকৈ আজি খানাটো খাই দিওঁ আৰু মোৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আজিলৈ ইমানেই বাই বাই